নমস্কার বন্ধুসকল, আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো অনলাইন ফেশ্বন ইউটিউব চেনেলটোলৈ। বন্ধুসকল, আজি দিনটোৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ এইটো ভিডিঅ'ত আপোনালোকক জনাম। ভিডিঅ'টো আপুনি সম্পূৰ্ণ একলৈ চাই থাকিব। বন্ধুসকল, যদি আপোনালোকে KCC লোনৰ কাৰণে আবেদন কৰিব বিচাৰে তেনেহ'লে এই গুৰুত্বপূৰ্ণ খবৰটো চাব। আপোনালোকৰ কাৰণে গুৰুত্বপূৰ্ণ ভাল খবৰ আহিছে চৰকাৰ তৰফৰ পৰা। লগতে যিসকল মানুহে PM কিষাণৰ জৰিয়তে টকা লাভ কৰিছিলে তেওঁলোকৰ কাৰণেও গুৰুত্বপূৰ্ণ খবৰ আহিছে। লগতে বেংক গ্ৰাহকসকলৰ কাৰণে গুৰুত্বপূৰ্ণ খবৰ আহিছে। যদি আপোনালোকৰ SBI অৰ্থাৎ ষ্টেট বেংক অফ ইণ্ডিয়াত আপোনালোকৰ যদি একাউণ্ট আছে তেনেহ'লে এই গুৰুত্বপূৰ্ণ খবৰটো চাব। কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ একেলগে এই ভিডিঅ'টোত আপুনি জানিব পাৰিব। ভিডিঅ'টো আপুনি চাই থাকিব। আৰু যদি আপুনি অনলাইন আসাম ইউটিউব চেনেলটোত আজি নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্রাইব কৰাৰ লগতে এই ভিডিঅ'টো লাইক নকৰিলে প্লিজ এতিয়াই লাইক কৰিব, কাৰণ আপোনালোকৰ এটা এটা লাইকে মোক ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। তো বলক, আজি অসম ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে অসম চৰকাৰৰ তৰফৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আহিছে। আজি দিনটোৰ প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো হৈছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক হত্যাৰ পৰিকল্পনাৰ অভিযোগ দিছপুৰ থানাত জেৰা আলফা নেতা প্ৰদীপ গগৈক। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক হত্যাৰ পৰিকল্পনাৰ অভিযোগ দিছপুৰ থানাত জেৰা আলফা নেতা প্ৰদীপ গগৈক। সমাগত অসম বিধানসভা নিৰ্বাচনলৈ মাজত মাত্ৰ কিছুদিন বাকী থাকোঁতে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক হত্যাৰ পৰিকল্পনাৰ অভিযোগ উখাপন হৈছে আলোচনাবন্তী আলফা নেতা প্ৰদীপ গগৈৰ বিৰুদ্ধে। কাৰ্বি আংলঙৰ এজন যুৱকৰ লগত প্ৰদীপ গগৈয়ে কথা পতাৰ অভিযোগ উখাপিত হৈছে। ইয়াৰ লগতে এটা ফোন টেপিঙতো পোহৰলৈ আহিছে ভয়ংকৰ তথ্য। দিছপুৰ আৰক্ষীয়ে এই ফোন কলৰ প্ৰসংগ জেৰা কৰিবলৈ আৰক্ষী চকীলৈ মাতি পঠিয়াই প্ৰদীপ গগৈক আজি পুৱা মহানগৰ হাতীগাঁৱৰ বাসগৃহৰ পৰা দিছপুৰ থানালৈ লৈ যায় গগৈক। প্ৰদীপ গগৈক সাক্ষাৎকাৰৰ বাবে দিছপুৰ থানাত উপস্থিত হৈছে ৰাজু বৰুৱা, শশধৰ চৌধুৰী। এই সন্দৰ্ভত গগৈয়ে কয় যে মোক এতিয়ালৈ একো কোৱা নাই। দিনটোৰ দ্বিতীয় গুৰুত্বপূৰ্ণ খবৰটো হৈছে ৰাজনৈতিকভাৱে মোক ঢিংগি কটাতকৈ শাৰীৰিকভাৱে কাটিব লাগিছিল, টিকট লাভ নকৰি এৰি দিয়া বিধায়কৰ ক্ষোভ। বন্ধুসকল, ৰাজনৈতিকভাৱে মোক ঢিংগি কটাতকৈ শাৰীৰিকভাৱে কাটিব লাগিছিল, টিকট লাভ নকৰি এৰি দিয়া বিধায়কৰ ক্ষোভ। আজি মনোনয়ন দাখিলৰ অন্তিম দিন, নিৰ্দলীয় মই নেখেলো, মই ফ্ৰেণ্ডলি কণ্টেষ্ট কৰিব বিচাৰিছিলোঁ কিন্তু দিয়া নহ'ল। পাঁচটাকৈ সমষ্টিত ফ্ৰেণ্ডলি খেলিলে এলায়েন্স নাভাঙে কিন্তু মই ফ্ৰেণ্ডলি খেলিলে হেনো এলায়েন্স ভাঙি যাব। কি আজব কাৰবাৰ! ৰাজনৈতিকভাৱে মোক ঢিংগি কটাতকৈ শাৰীৰিকভাৱে কাটিব লাগিছিল। তেজখিনি তইতো ধন নাথাকিলে হয় কিন্তু কোনো হাৰাম ৰক্ত নাপালে হয়। একমাত্ৰ সীমিত দৰমহাৰে চলি অন্যায় পথেৰে ধন আহৰণ নকৰাটো মোৰ অপৰাধ হ'ব নোৱাৰে। এলায়েন্সৰ ডাটাবেছ ক্লাৰিকেল কামখিনি দেখোন ময়ে কৰি দিছিলোঁ, নিজকে পণ্য নবনাওঁ কিন্তু শ্বেক্সপিয়াৰৰ ৰূপৰতাও তুমিও সংলাপটো আজীৱন কঢ়িয়াই লৈ ফুৰিম। মন্তব্য এয়া ইডিয়াফন নাৰ্বৈচাৰ বৰ্তমানৰ বিধায়ক মামুন ইমদাদুল হক চৌধুৰীৰ। উল্লেখ যে বৰ্তমান ৰাজ্যৰ নিৰ্বাচনী বতাহ গৰম হৈ আছে, ইয়াৰ মাজতে কংগ্ৰেছ মহাজোঁটত চামিল হৈছে বহু দল। বৰ্তমান নাৰ্বৈচাৰ এগৰাকী দক্ষ বিধায়ক মামুন ইমদাদুল হক চৌধুৰী কিন্তু এবাৰ টিকটৰ পৰা বঞ্চিত হ'ল বিধায়কগৰাকী। তেওঁৰ সলনি টিকট লাভ কৰে কংগ্ৰেছৰ ভৰত মণ্ডল। দিনটোৰ তৃতীয় গুৰুত্বপূৰ্ণ খবৰটো হৈছে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নকৰে প্ৰফুল্ল কুমাৰ মহন্তই, জাতিক বিক্ৰী কৰি আসন বিক্ৰী কৰাৰ অভিযোগ। বৰহমপুৰ সমষ্টিৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নকৰে প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তই। এইবাৰ ঘোষণা কৰে মহন্তৰ পত্নী জয়শ্ৰী গোস্বামী মহন্তই। উল্লেখ যে বৰহমপুৰ সমষ্টিৰ পৰা প্ৰফুল্ল কুমাৰ মহন্তই অগ্ৰবৰ হৈ টিকট লাভ নকৰাৰ পিছত এক ধাৰণা কৰা হৈছিল যে অগ্ৰব প্ৰৰ পৰা নিৰ্বাচন খেলিব মহন্তই, কিন্তু অৱশেষত মহন্তৰ পত্নী জয়শ্ৰী গোস্বামী মহন্তই ঘোষণা কৰে যে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নকৰে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে। এই কথা ঘোষণা কৰাৰ পিছতে অগ্ৰব দলৰ হৈ ক্ষোভ উজাৰে মহন্তৰ পত্নীয়ে। তেওঁ লগতে কয় যে এয়া অধিক কৌতুকপূৰ্ণ বিষয় হৈছে যে দিল্লীৰ পৰা হিন্দীত ঘোষণা কৰে কোনে নিৰ্বাচন খেলিব। কেইটামান টকাৰ বিনিময়ত সমগ্ৰ জাতিক বন্ধকত থৈ আসন বিক্ৰী কৰিছে। তেওঁ কয় যে একাংশ লোক আছে যিয়ে নিজক ভাল পায় দেশক নহয়, নিজক ভাল পোৱা স্বাৰ্থলোভী লোকৰ বাবে দেশবাসীক বিক্ৰী কৰিবলৈ কুণ্ঠাবোধ নকৰা মানুহৰ সংকীৰ্ণ চিন্তাধাৰাৰ বাবে এনে হৈছে। নহ'লে 40 বছৰ ধৰি অগবৰ দৰ্জা উৰুৱাই অহা এটি সমষ্টিৰ পৰা বিৰত নহয়। তদুপৰি অসম সাহিত্য সভাৰ সভাপতি পৰমানন্দ ৰাজবংশীকো কটাক্ষ কৰি তেওঁ মন্তব্য আগবঢ়ায় মহন্তৰ পত্নীয়ে। তেওঁ কয় যে কেৱল ক্ষমতাৰ বাবে অসম সাহিত্য সভাৰ দৰে এটি অনুষ্ঠানৰ লগত জড়িত থকা ব্যক্তিয়ে বিজেপিৰ দিনটোৰ চতুৰ্থ গুৰুত্বপূৰ্ণ খবৰটো হৈছে বেংকত যদি গুৰুত্বপূৰ্ণ কাম আছে সোনকালে কৰক, পৰৱৰ্তী 9টা দিনৰ 5 দিনেই বন্ধ থাকিব বেংক। যদিহে বেংকৰ সৈতে জড়িত কোনো কাম কৰিবলৈ আছে তেন্তে শীঘ্ৰে কৰি লওক আপোনাৰ কাম, অন্যথা সমস্যাৰ সন্মুখীন হ'ব লাগিব আপুনি, কিয়নো চলিত মাৰ্চৰ মাহৰ আগন্তুক 9টা দিনৰ ভিতৰত 5টা দিনেই বন্ধ থাকিব বেংকৰ কাম কাজ। 11 মাৰ্চ অৰ্থাৎ বৃহস্পতিবাৰে মহাশিৱৰাত্ৰিৰ বন্ধৰ পৰা আৰম্ভ কৰি শনিবাৰে আৰু দেওবাৰে বন্ধ থাকিব বেংক। তাৰপিছত 15 আৰু 16 মাৰ্চ অৰ্থাৎ সোমবাৰ আৰু মঙলবাৰে বেংক সংগঠনৰ ধৰ্মঘটৰ বাবে বন্ধ হৈ থাকিব বেংকসমূহ। ইয়াৰ 12 মাৰ্চ অৰ্থাৎ শুকুৰবাৰেহে খোলা থাকিব বেংক। 12 মাৰ্চত বেংক খোলা থাকিব যদিও বহু বেংক কৰ্মচাৰীয়ে দীঘলীয়া বন্ধৰ বাবে ছুটীত থকাৰ সম্ভাৱনা আছে। এনে পৰিস্থিতিত আপোনাৰ কাম সম্পন্ন কৰিবলৈ আপুনি শুকুৰবাৰে বেংকৰ শাখাত দীৰ্ঘ সময় অপেক্ষা কৰিব লাগিব পাৰে, কিয়নো বেংক বন্ধ আৰু ধৰ্মঘটৰ মাজতে কেৱল এটা পল। দিনটোৰ 5 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে টাইমছ নাও আৰু চি ভোটাৰৰ অপিনিয়ন পল। 2021ত BJP মহাজোঁটক দিলে 67খন আসন, কংগ্ৰেছে পাব কেইখন আসন। সমাগত ৰাজ্যৰ বিধানসভা নিৰ্বাচন কাইলৈ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে মনোনয়ন পত্ৰ দাখিলৰ অন্তিম দিন।
ইতিমধ্যে প্রতিটো রাজনৈতিক দলের প্রার্থীয় জোরদার গতিত আরম্ভ করেছে প্রচার অভিযান। তেনে আমাদের টাইমস নাও সি ভোটার্সে আগন্তুক নির্বাচনের ভাবে দিছে অপিনিয়ন পোল। অপিনিয়ন পোল অনুসারে রাজ্য পুনর্গঠন হব বিজেপি মিত্রজোটের সরকার, কিন্তু কংগ্রেস মহাজোটের হতে হব তীব্র প্রতিদ্বন্দ্বিতা। মতে এবার সরকার গঠন করবলে সক্ষম হব বিজেপি নেতৃত্বাধীন মিত্রজোট সরকার। নাও আর সি ভোটার অপিনিয়ন পোল অনুসারে 2021ত বিজেপি মিত্রজোটে লাভ করব 67 আসন, কংগ্রেস মহাজোটে লাভ করব 57 আসন আর অন্যান্য লাভ করব। দিনটির 6 নম্বর গুরুত্বপূর্ণ খবরটি হয়েছে বিশ্ব নারী দিবসের দিনে বৃহৎ ঘোষণা, রাজ্যজুড়ি মহিলার বাস ভাড়া রেহাই দিব দেশের এখন রাজ্য সরকারে। বন্ধু অকল নারী দিবসের দিনে ভারতের এখন রাজ্যের মুখ্যমন্ত্রী বৃহৎ ঘোষণা করেছে। পাঞ্জাবের মুখ্যমন্ত্রী অমরিন্দর সিংয়ে সোমবারে ঘোষণা করেছে যে সমগ্র রাজ্যতে মহিলা অকলের বাস ভাড়া রেহাই দিয়া হব। নিজের টুইটার একাউন্টত মুখ্যমন্ত্রী গরাকিয়ে এই গুরুত্বপূর্ণ ঘোষণা করেছে। মই এই কথা জানাবলৈ পাই সুখী হয়েছে, পাঞ্জাব সরকারে সিদ্ধান্ত গ্রহণ করেছে যে সমগ্র রাজ্যতে মহিলা অকলের বাবে বাস ভাড়া রেহাই দিয়া হব। আমি নারী সবলীকরণ, নারী শক্তিশালী করবলে সদায় বদ্ধপরিকর, ইয়াক আমি সদায় আগুয়াই লৈ যাম। একে আন্তরাষ্ট্রীয় নারী দিবসের শুভেচ্ছা জ্ঞাপন করেছে মুখ্যমন্ত্রী গরাকিয়ে টুইটত। এই দিনটির সপ্তম গুরুত্বপূর্ণ খবরটি হয়েছে 31 মার্চের পূর্বে করক প্যান কার্ড কেসিসি জিএসটি আর এফডির সঙ্গে জড়িত এই 7টা কাম, অন্যটা ব্যাপক লোকসানের সম্মুখীন হব আপনি। বন্ধু অকল এপ্রিলের পর আরম্ভ হব নতুন বিত্তীয় বর্ষ। নতুন বিত্তীয় বর্ষ আরম্ভ হওয়ার পূর্বে বহুকেটার দিকত আইব পরিবর্তন, সলনি হব বহুকেটা নীতি নিয়ম। গতি 31 মার্চের পূর্বে এইখানে কাম করে নললে আপনি লোকসানের সম্মুখীন হব পারে। বিবাদ সে বিশ্বাস আসনি অমহিমা বৃদ্ধি, কেন্দ্রীয় সরকারের বিবাদ সে বিশ্বাস আসনি পেমেন্টের অন্তিম তারিখ 31 মার্চলে বৃদ্ধি করেছে। এই আসনির জড়িয়ে সরকারের দীঘলীয় কর বিবাদ সমাধানের চেষ্টা করেছে। এই আসনির অধীনত করদাতা সকলে কেবল বিবাদমান ভূমির বাবে কর প্রদান করব লাগিব। গ্রাহক সকলক সতর্ক করেছে PNB অর্থাৎ পাঞ্জাব ন্যাশনাল ব্যাংকে। পাঞ্জাব ন্যাশনাল ব্যাংকের লগত ওরিয়েন্টাল ব্যাংক অব কমার্স আর ইউনাইটেড ব্যাংক অব ইন্ডিয়া সংলগ্ন হওয়ার পিছত পুরনি গ্রাহক সকলের IFSC কোডসমূহে 31 মার্চের পিছত কাম নকরিব। পুরনি চেকবুক সমূহ ব্যবহারের উপযোগী হয়ে না থাকিব। এভাবে PNB গ্রাহক সকলক 31 মার্চের পূর্বে নতুন চেকবুক সংগ্রহর লগতে যাবতীয় ব্যবস্থা গ্রহণের ভাবে আহ্বান জানাইছে। লগতে KCC ভাবে আবেদনের সময়সীমা বৃদ্ধি, কৃষক সকলের সুবিধার্থে কিষাণ ক্রেডিট কার্ডের ভাবে আবেদন করার সময়সীমা কেন্দ্রীয় সরকারে 31 মার্চলে বৃদ্ধি করেছে। এই আসনির সুবিধা লোক বিচারা সকলে ওসর ব্যাংক বা শাখাত গিয়ে আবেদন করিবার ভাবে আহ্বান জানাইছে। প্রপত্র পূরণের 15 পিছতে হিতাধিকারী এই কার্ড লাভ করব বলে জানিবলে দিয়া হয়েছে। লগতে যখন মানুষে PM কিষাণের জড়িয়ে টাকা লাভ করেছিল ইয়ার কারণে আবেদন করব পারিব। যদি আপনাদের টাকা লাভ করা নাই তেনহলে নোৱাৰিব। যখন মানুষে অনলি PM কিষাণের টাকা পায় আছে KCC লোনের কারণে আপনি আবেদন করব পারিব। লগতে কম ঋণত হোম লোনের সুবিধা, দেশের কেবাটাও আগশারীর সরকারি আর বেসরকারি ব্যাংকে 31 মার্চের আগলকে কম ঋণত গৃহ নির্মাণের ভাবে লোন প্রদান করে আছে। ইয়ার ভিতর SBI অর্থাৎ স্টেট ব্যাংক অফ ইন্ডিয়া, কোটাক মহিন্দ্রা ব্যাংক, লগতে HDFC আর ICICI ব্যাংক প্রদান।